সকলোকে নমস্কাৰ জনাই আজি আপোনালোকৰ বাবে লৈ আহিছোঁ লোকেল মুৰ্গীৰ মাংসৰ এটি খুবেই সোৱাদ লগা ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদিহে ভাল পায় তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব। আৰু ভিডিঅ'টো যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টো আপোনালোকৰ বন্ধু বান্ধৱীৰ লগত শ্বেয়াৰ কৰি দিব। তেতিয়াহ'লে আহকচোন ৰেচিপিটোৰ মাজলৈ আগবাঢ়ো। কেৰাহী এটা গৰম কৰি ল'ব আৰু গৰম হ'লে তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে কাটি লোৱা আলুখিনি প্ৰথমতে নিমখ আৰু হালধি দি অলপ ভাজি ল'ব লাগিব। আলুখিনি ভজা হৈছে, এতিয়া উঠাই ৰাখিব। সেই তেলতে কাটি লোৱা পিঁয়াজ সৰু চাইজৰ 2টা, কাটি লোৱা বিলাহী 1টা আৰু কেঁচা জলকীয়া 3টা মাজেৰে কাটি দি দিব আৰু আদা নহৰুৰ পেষ্ট দিব। দি আটাইখিনি কোমল হোৱালৈকে 2 পৰা 3 মিনিট সময় ভাজি ল'ব আৰু এতিয়া ধুই পখালি লোৱা মাংসখিনি দি দিব লাগিব আৰু মাংসখিনি দিয়াৰ পিছত লৰাই ভাজিব লাগিব। সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু তাৰপিছত মাংসখিনিৰ পৰা ধুনীয়া গন্ধ যেতিয়ালৈকে বাহিৰ নহয় তেতিয়ালৈকে ভাজি থাকিব। গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজিব লাগিব। এতিয়া জোখমতে গৰম পানী দি দিব আৰু পানীখিনি দি ভালকৈ মিহলাই ল'ব। আৰু এতিয়া আগতে ভাজি থোৱা আলুখিনি দি দিব। জিৰা গুড়ি, ধনিয়া গুড়ি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰখিনিও একেলগতে দি ভালকৈ মিহলাই ল'ব। এতিয়া ঢাকনিখন লগাই ৰাখিব 15 মিনিটৰ কাৰণে। মাজে মাজে কিন্তু আপোনালোকে লৰাই থাকিব। 15 মিনিট পিছত ঢাকনিখন গুচাই ল'ব আৰু আলু আৰু মাংসখিনি যেতিয়া সিজি আহিব তেতিয়া তাত খুন্দি লোৱা ইলাচি, লং আৰু ডালচেনিৰ গুড়িখিনি দি দিব লাগিব আৰু তাৰপিছত ভালকৈ মিহলাই পুনৰ জলখন 5 মিনিটমান সময় উতলাব লাগিব। উতলি জলখন যেতিয়া ঘন হৈ আহিব তেতিয়া গেছৰ জুই নুমাই থ'ব আৰু নমাই গৰমে গৰমে আপোনালোকে এই ৰেচিপিটো ভাতৰ লগত পৰিৱেশন কৰিব। যদি ৰেচিপিটো চাই ভাল লাগিছে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম। আজিলৈ আহিলোঁ। ধন্যবাদ।